Hello everyone, good morning. Mur channel or aneti video le apnalok punorbar swagatam janalo. Akha kor apnalok bhale ase, moro bhal. Aro etia sare ghor eta baji gol mon factor kayo hoi gol bonwa. Seto husband korbar jabo bhat tat khaite hoi ekhon kar banalu. Aro ham sam sob hai kharo etia eko nai. TV sam olop man aro fan otol chuli ke dal kam. Aro bhabisu vlog tu arambho kor dei ko holeo. Vlog to hekola sai tike bolagot keno kapai jana bolo napa horibo bolok tite hole amar video to ami arambho koru. আৰু এইফালে মই ডৰা ডৰিকৈ বনালো দাইল বনালো আৰু এইফালে জিকা আছিলে দুটা এই জিকাৰে মাছ বনাইছো আৰু আলু আৰু বেঙেনা মোৰ কাৰণে ফ্রাই কৰিলো আৰু এইফালে ইয়া উহা পিঠা আছিলে ৰাতিপুৱা তাকে থৈ দিছো লগতে দই আৰু এইফালে মাছ দুপিস মই ফ্রাই কৰি লৈছো যেতিয়া মাছ আছিলে লাষ্টত এই ফ্রাই কৰি খোৱা মাছ এইহেতে অকলে ফ্রাই কৰি দিবা খোৱা টাইমত হে Hello friends, itia bas soita ponora hall phat phat khai hulu ek video na korilu aru itia moi olop sa banau sa khau bolok sun ki hire sa khau ki pata bona aru maina karone mur karone banai sa ta khau bolok friends logote atar laddu asile duta horo horo take habilo ki bata banai khau aru ia rati por je uha pitha korisilu tare narikol asile ৰাতিপৰ নাৰিকলখিনিত মই চেনি দিছিলোঁ অকণমানকৈ কিন্তু এতিয়া মই অলপ গুড় কাটি দিছোঁ যিহেতু মিঠাটো কম হৈছিলে তেতিয়া মিঠা অলপ কমকৈ খায়েও সেয়েহে ভাবিলোঁ এনেদৰে বনাই লওঁ মাইনা আৰু মোৰ কাৰণে দুখন আপোনালোকো কেতিয়াবা আদাৰ লাডু লৈ গ'লে নাৰিকল থাকিলে এনেদৰে বনাই খাব পাৰে বহুত টেষ্টি লাগে লগতে মই এইফালে টাৱাখন গৰম হ'বলৈ দি ৰুটি যেনেদৰে সেকে তেনেদৰে সেকি দিছোঁ আৰু অকণমান ৰিফাইন দিছোঁ আপোনালোকে ঘিও দিব পাৰে আৰু বেছিভাগ ৰিফাইন খোৱা নাযায় যিহেতু আজিকালি প্ৰায় ৰিফাইন নাখাওঁৱে শুকান ৰুটি খাওঁ কিন্তু পিঠা বনালে লাগে যেনিবা সেয়েহে এনেদৰে দুখন পিঠা কৰি ল'লোঁ মাইনাৰ আৰু মোৰ কাৰণে এনেদৰে এয়া আমাৰ পিঠা এয়া মাইনাৰ এইটো মোৰ আৰু এয়া ৰাতিপুৱাৰ পিঠা আছিলে উহা পিঠা বনাইছিলোঁ মানুহ চাই পিঠা মাইনাৰখন সৰু পিঠা মোৰখন অলপ ডাঙৰ মই ডাঙৰ মানুহ মাইনা সৰু মানুহ এনেদৰে চাহ খাওঁ আৰু গধূলিৰ আজি এয়া উহা পিঠা নাৰিকল দিয়া উহা পিঠা বনাইছিলোঁ আৰু এইফালে ধোৱা কাপোৰখিনি মই জপা নাছিলোঁ আজি সেয়েহে ভাবিলোঁ জাপি থৈ দিওঁ যিহেতু কাম বেলেগ নাই একো আৰু কেতিয়াবা এলাহ লাগে আৰু কেতিয়াবা বেছিভাগ মই দুপৰীয়া যেতিয়া কাপোৰ চপাই আনো তেতিয়াই জাপি থৈ দিওঁ কিন্তু আজি মোৰ কিবা এলাহ লাগিছে কাপোৰখিনি ঠিকে কৰা নাছিলোঁ চাহ তাহ খাই একেলগে বাচন চাচন ধুই আহি পেলাই এয়া মই কাপোৰখিনি জাপি থৈ আছোঁ ডিঙৰ চাহ আমাৰ আজি মৰ্ণিং মৰ্ণিং ৰুটিৰে আৰম্ভ কৰি দিলোঁ তো ফ্ৰেণ্ডছ আমি চাহখিনি খাই লওঁ এয়া নেক্সট ডে হয় মৰ্ণিং চাহ খাব ওলাইছিলোঁ হাজবেণ্ড মই তো চাহখিনি খাই লওঁ হেল্ল' এভৰিৱান গুড মৰ্ণিং আজি নেক্সট ডে হয় কালি আকৌ ভিডিঅ' কৰা নহ'লে মাইনাৰ গা বেয়া ৰাতি বমি কৰিলে তাই বিচনাতো পৰিছে লগতে মোৰ দুপাত্ৰতো পৰিছে মই চেঞ্জ কৰি লৈছোঁ আৰু এতিয়া এইবিলাক চব ধুম এইখন ধুম এইখনো ধুব লাগিব ইয়াত পৰা নাই বাৰু এইখন মই জাপি চাপি থৈ দিওঁ মৰি মশ্ৰী চশ্ৰী আৰু তাইক মই এতিয়া বিস্কুট চাহ খাবলৈ দিছোঁ তাই চাগে গিষ্টিক হৈছে নেকি আৰু ৰাতিও ভাত নাখালে অলপ পিছত মই তাইক ভাত খুৱাম খাই যদি খাই ভাত খাবলৈ দিম অলপমান এতিয়া বিস্কুট চাহ খাই লওক আৰু এইখিনি কাম বাৰু মই কৰি লওঁ ভিডিঅ'টো সেইফালে চাই থাকিব তো ফ্ৰেণ্ডছ এইফালে ৰাতিপুৱা মাইনাক বিস্কুট চাহ খাবলৈ দি আহিলোঁ খাবলৈ মানে সৰু বিচনাখনত বহাই দিছোঁ তাইক খাবলৈ লগতে ভাবিলোঁ বিচনাখনো ঠিক কৰি লওঁ বিচনাৰ যোনটো কণ যে ওলমি আছে এইটো এই ৰাইট ছাইডৰ সেইখিনিতে অকণমান বমি লাগিছিলে ভাবিলোঁ ধুই দিওঁ একেলগে ইয়াৰ পিছতে কম্বলখন জাপি তলত ভৰাই থ'লোঁ বক্সত লগতে মচৰিখনো খুলি ল'লোঁ খুলি পেলাই ভৰাই দিছোঁ কিমানখিনি কাম কৰিব এলাহ লাগি যায় আমাৰ মানে কি কৰাকৈ কৰি থাকিবলৈ একদম এলাহ লাগি যায় মনে নাযায় সদায় সদায় একেটা কামকে কৰি থাকিবলগীয়া আমি পৰে ন আমাৰ মাইকীবিলাকতো এনেকুৱাই মাইকী মানুহবিলাকৰ এইবিলাক কাম সদায় কৰিব লাগে লগতে বিচনা চাদৰখন মই একেবাৰে তুলি পেলাই সেইখনৰে মই অলপমান এনে জকাৰি দিছোঁ যিহেতু মই মচি থাকোঁৱে এনে অলপমান জকাৰি দি থৈছোঁ এইখিনি মই চাৰ্ফত তিয়াই ৰাখিম এতিয়া আৰু এইফালে হঠাৎ তাৰ কি হ'ল জানো দালি খাইছিলে দালিখিনি গোটেই উলিয়াই দিলে কি বা হ'ল নাজানো হঠাৎ বমি কৰি দিছিলে ৰাতি তাই আৰু এইফালে মই দালিখিনি ধুই ৰাখিছোঁ ধুই পেলাই অলপ পানী তিয়াই ৰাখিম সিজিবলৈ দিম অকণমান টাইম ঢাকন লগাই থৈ দিম লগতে যিহেতু হাজবেণ্ড নাই মই লাহে লাহে বনাই থাকিম আৰু তেওঁ কেতিয়া কোনো ঠিক নাই ভাত খায় নে নাখায় গম নাপাওঁ আৰু এয়া মাইনাক খেলিবলৈ ৰাখি দিছোঁ
তাই খেলি থাকক বাৰু আৰু এইফালে মোৰ দাইল প্ৰায় হবৰে হল দাইলখিনি মই একেলগে ভেজাল মাৰিয়ে বহাইছোঁ মানে তেল মাৰিয়ে বহাইছোঁ কেৰাহীত ধুনীয়া লাগে খাই লগতে নহ'লে কি ভেজাল হয় এবাৰ বইল কৰিব এবাৰ আৰু তেল মাৰিব সেয়ে ভাবিলোঁ এনেদৰে বনাই দিওঁ পটাপট হৈও যাব জলদি জলদি এয়া দাইলখিনি মোৰ প্ৰায় ৰেডিয়ে হ'ব এইফালে দাইলখিনি হোৱা পানী দি পেলাই ঢাকোন লগাই দিছোঁ দি পেলাই যিখিনি বাচন আছিলে লেতেৰা সেইখিনি মই ধুই ৰাখিছোঁ ধুব ওলাইছোঁ আৰু ধুই থ'লে কথা নাই কমি যায় বাচন জমা হৈ থাকিলে আৰু বহুত হৈ যায় একেলগে ধুবলৈ অসুবিধা হয় ভাবিলোঁ এইখিনিও ধুই লওঁ আৰু আপোনালোকৰ লগতো কথা পাতি থাকোঁ আৰু আজি একদম চিম্পুলকৈ বনাম হাজবেণ্ডক মই ৰৈ আছিলোঁ ডেৰটামান বজালৈকে আহে নে নাহে কিন্তু ভাতো উঠাই দিলোঁ তেওঁ নাহো বুলি ক'লে মই ভাবি একেলগে আজি একদম চিম্পুলকৈ বনালোঁ আলু ভাজিম বেছি একো নবনাওঁ বিশেষ আৰু এইফালে মই ভাত তৰকাৰী হৈ গ'ল মই ভাবিলোঁ অলপ কাষ্টাৰ্ড বনাওঁ মাইনাৰ কাৰণেও ভাল অলপ হজমৰ কাৰণে ভাল বুলি কয় কাষ্টাৰ্ডটো সেয়েহে ভাবিলোঁ অলপ কাষ্টাৰ্ড বনাওঁ আৰু এখন হাতেৰে মোবাইল ধৰি থকা অকণমান মোৰ গোটা লাগিয়ে গ'ল এয়া দেখিছেনে কিন্তু একেলগে কাষ্টাৰ্ডখিনি দি পেলাই ডাইৰেক্ট লৰাই থাকিব লাগে নহ'লে গোট লাগি যায় এয়া মোৰ গোট লাগি গৈছে বাৰু এয়া মোৰ হৈয়ে গ'ল প্ৰায় কাষ্টাৰ্ডখিনি যেতিয়া দুটা বাজিবৰ হ'ল ভাত তাত খোৱা নাই ভাত তাত হৈ গ'ল মোৰ একদম চিম্পুলকৈ বনালোঁ আজি ভাত দালি ভাজি আৰু আপোনাৰ একটুকুৰ মাছ আছিল মানে এক পিচ মই ফ্ৰাই কৰি পেলাই পিটিকা কৰিছোঁ লগতে এয়া বিছনা চাদৰখন আনি থৈছোঁ অলপ পিছত পাৰিম এতিয়া ভাতকেইটা খাই লওঁ অকণমান পিছত আপোনালোকক লগ পাম আৰু ভাবিলোঁ এপিচ মাছ আছিলে হাজবেণ্ডৰ ভাগৰ আৰু মাছ পিচ মই ফ্ৰাই কৰাই আছিলে মাছ পিচ মই ভাবিলোঁ চাটনি কৰি খাওঁ এনেদৰে এটা জলকীয়া দিছোঁ বেছি জলকীয়া নাখাওঁ আৰু এফাল পিঁয়াজ দিছোঁ দি পেলাই কাঁইটখিনি যিখিনি আছিল মাছৰ কাঁইটখিনি উলিয়াই দিছোঁ উলিয়াই দি পেলাই এনেদৰে অলপ পিটিকি দিছোঁ বহুত টেষ্টি লাগে আপোনালোকে মাছৰ চাটনি এনেদৰে খায়নে মাছৰ পিটিকা বনাই খাবচোন বহুত টেষ্টি লাগে ইজিও হয় বহুতেই সোৱাদ লাগে খায় আৰু এনেদৰে এইখিনি মই বনাই ল'লোঁ এইফালে ফ্ৰেণ্ডছ হাজবেণ্ডে ফোন কৰি ক'লে যে তেওঁ ভাত খাবলৈ নাহে ভাবিলোঁ ভাতকেইটা আমি আৰু ৰৈ নাথাকোঁ ভাতকেইটা খাই লওঁ এয়া মাছৰ পিটিকা আৰু আলু ভাজি দাইল এনেদৰে আমি ভাতকেইটা পটাপট খাই লওঁ ফ্ৰেণ্ডছ মই যে বনাইছিলোঁ ইয়াৰ কাষ্টাৰ্ডখিনি মাইনাক অকণমান দি লওঁ ৱাও আইচক্ৰীম টাইপ হৈ আছে দেই এয়া আইচক্ৰীম হৈ আছে তাইক দি লওঁ এইখিনি চাওক না কি ধুনীয়া হৈছে ইমান ধুনীয়া হৈছে দেখিছেনে আইচক্ৰীম হৈছে তো ফ্ৰেণ্ডছ মই এয়া কাষ্টাৰ্ডখিনি খাই লওঁ কাষ্টাৰ্ড অকল আজি আপেলেৰে বনাইছিলোঁ বেলেগ ফ্ৰুটছ লগত নাছিলে আৰু এইফালে চাউণ্ডটো মিউট কৰি দিছোঁ মই যিহেতু পিছফালে কিবা গান বাজি আছিলে আৰু এতিয়া মোৰ বহুত ভয় হৈছে ভ্লগছত একো মিউজিক নিদিওঁ দেখি গম পাই চাগে আপোনালোকে ভ্লগছত কিবা মিউজিক ব্যৱহাৰ কৰিলে মোৰ কপিৰাইট ক্লাইম আহি যায় কিয় বা নাজানো হঠাৎ মই ডাউনলোড কৰা ঠিকেই ডাউনলোড কৰোঁ ন' কপিৰাইট মিউজিক লিখা থাকে কিন্তু কপিৰাইট ক্লাইম হৈ যায় গম নাপাওঁ কিয় বা সেয়েহে একো নিদিওঁ লগতে আজি ভ্লগটো মই দুদিন ধৰি কণ্টিনিউ কৰিলোঁ সেয়েহে ভাবিলোঁ ভিডিঅ'টো শেষ কৰোঁ ভিডিঅ'টো ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব লাইক কৰি দিবচোন আপোনালোকে লাইক বহুত কমকৈ কৰে লগতে চেনেলটো যদি নতুনকৈ চাই আছে কোনোবাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই